ইয়াৰ সহায়ত এডাল পেঞ্চিল বায়ুত ওলমি থকাকৈ ঘূৰাব পাৰিবা। এপাত পুৰণা ৰাবাৰ চেণ্ডেল লোৱা, তাত তিনিটা অংশ দেখুওৱাৰ ধৰণে কাটা। এটা কটা অংশত এটকা মুদ্ৰা এটা থোৱা। এতিয়া এডাল জোঙা পেঞ্চিল লোৱা আৰু তাত দুটা ৰিং চুম্বক সুমুওৱা। এতিয়া ৰাবাৰৰ অংশত চুম্বকবোৰ সুমুৱাই দিয়া, যাতে চুম্বক সন্মুখৰ চুম্বক আৰু পেঞ্চিলৰ সন্মুখৰ চুম্বকৰ মাজত আকৰ্ষণ হয়। আকৌ পিছৰ ৰাবাৰত থকা চুম্বককেইটা পেঞ্চিলৰ পিছৰ চুম্বকৰ মাজত বিকৰ্ষণ হয়। চুম্বককেইটা একে শাৰীতে মিলাবলৈ চেষ্টা কৰা, যাতে প্ৰথম চুম্বকটোৱে পেঞ্চিলৰ চুম্বকক আকৰ্ষণ কৰে আৰু পিছৰ চুম্বকটোৱে পেঞ্চিলৰ পিছৰ চুম্বকক বিকৰ্ষণ কৰে। এতিয়া পেঞ্চিলডাল ৰাবাৰৰ চুম্বকৰ ওপৰত ৰাখি তাক বায়ুত ভাহি থকাকৈ থাকিব পৰা কৰা। ইয়াৰ কাৰণে তুমি পেঞ্চিলৰ চুম্বককেইটাৰ ঠাই অকণমান সলনি কৰিব লাগিব পাৰে। পেঞ্চিলডাল অকণমান ঘূৰাই দিলে চাবা চুম্বকৰ আকৰ্ষণ আৰু বিকৰ্ষণৰ ফলত ই বহু সময়লৈ ঘূৰিয়ে থাকিব। এতিয়া এখন কাগজ পেঞ্চিলৰ সন্মুখত আঠা লগাই দিয়া। পেঞ্চিলৰ ঘূৰ্ণনৰ ফলত পেঞ্চিলৰ ঘূৰ্ণন গতি কাগজত প্ৰতিফলিত হ'ব। এই আচৰিত পেঞ্চিলডাল নিজে ঘূৰিব, ভাহিব আৰু লিখিবও পাৰে। এইটো ৱাও নহয়নে?